Man! Alla är Hindustan! PM Modi, Kamalisan! Alla är Hindustan! PM Modi, Kamalisan! Alla är Hindustan! Akko ebar! Borisoka! Akko ebar! Borisoka! Akko ebar! Borisoka! Bahut bahut dhanyabad Kurbang Thu, Johan, Jai Hind! Nil Pidong along Bhut Sira Tehayit Nong Masya Nanar Kita kan lagi, kami Bhut Dukur lagi go, eh Kim Al Bhalak Kuno Boy Kim 100% Bhut Oto lagi go, hey Kalau Bhut Oto lagi Amal Gaga tuh develop Oto lagi Kongres Dino Kam Nokora Kan Nek develop Oto lagi Jadi kami MLA buat itu saya itu saya bahu posko hanya boleh anda buatkan kerja kisah mana hasil. Aduh, hobol lagi asal. Aduh, aman mudi solkar hasil mana aman aduh kampung. Ebar takut saya kami. Sudah ni jangan pula situ DMD ke rasta. Apa itu pun itu boleh saya. Ekdom, kongres lagi. Kami proposal disu national highway karena. Hulu hulu rasta lagi. Ebar ekdom national highway pun ada. Aduh. देश में रिजल्ट जितने मुख्य प्राइम मिनिस्टर हो जितने हमें लोकल लोगों के जाम ये रास्ते पर सैंक्शन करें 90 किलोमीटर नेशनल हाईवे एक तो हो मुख्य गवर्नमेंट आइज़े पर निकले 100% हमें एक तो रास्ते पर बनाम नेशनल हाईवे हल्ला क्यों ना करोगे हल्ला क्यों इतना मुख्य आइज़े ना हो मुख्य आइज़े रास्ता मिल गो कोर्ट मिल गो है ना कांग्रेस को आइज़े वाले तो गवर्नमेंट टुकड़ी मार गो है ना नेतेजान एमपी नेतेजान को हाँ बिरेन सिंह एमपी नेतेजान एमपी हाँ नंगजीवा नंगने नंगने हाँ कुछ ऐसे लोगों ने काम हो जाना ना हो तो ठीक है बिरेन सिंह एमपी यारों भूपोले एक बार रेस की बोल रहे एक बार हमारे बीजेपी जीती ले तो आराम पाओ तो 5% घर ढूंढ रहे हो घर क्या दूध दे पड़े ना ईमान नेतेजान को आने चांस दे दिए मेरे को। एक बार बिरेन सिंह ये तो हुबले करने चांस दिए बोले। आरु बीजेपी सरकार बना हुबले करने चांस दिए बोले। है ना? क्योंकि ये तो होगा। अभी हमारे विशाल भाई को ऐसे होंगे कि हम यहाँ पे दवां पका दवां दिशो। आरु हफ्ता दवां यहाँ पे प्रोपोज़ल पका दो। अपना लोगों जिम्मा ये दवां का प्रॉब्लम है आलो किसी बार मानो तो क्या कोशिश की बीजेपी प्राय ये कांग्रेस जबो किवा जबो उन बातों पर भूल से ना पॉलिटिकल पार्टी ऐसे जोने जाए जबो पर इच्छा से किंतु पता हो से एक तीन तक भूत होगा इलेक्शन तो एक तीन होगा ऐने वो बीजेपी जीती हो है ना एक तीन तक भूत दिया लोगे हैं ये पार्टी पार्टी कौन आरु दो बोसा तो प्रामी एमएल आए थे कि वो इतना लोकल लिंक की तो लोकल किया सही पूर्व में ना एमएसी हो ना चेयरमैन हो ना की हो हारा मानो इतना ना था क्या मानो लोकल कोई तो लाभ ना है हल्ले ना इतना ही कर उठा कर तो फिर अपने घर चले एक कप चाय का बस बनो लिखोगे कार गोल्डन ना बीएसई नीचे नीचे बिलेंसिंग इंटर लोगों जो मने अपने लोगों लॉस है उठवा कर इधर पड़ता हमारा सरकार आपको है ना काउंसिल हमार स्टेट गवर्नमेंट हमार फॉलोअर लोग सुनवा हमार उल्लिया पर वहाँ नेवरे हमार तो सब हमार तो ठंडी बो इधर कांग्रेस ताको जीरो कोला बो इधर तो यही इलेक्शन दो लोग इधर नहीं भी बनी तो है ना स्टेट गवर्नमेंट हमने सुना है इसको काउंसिल हमने हमारे काम समझौते करने हैं भालों को कम मानते थे ना कि इधर लॉस क्या रहता है यहाँ पर बिल्कुल भी कांग्रेस और क्या जीरो पार्टी दूर जाओ अरे जीरो पार्टी डॉलर किचन काटकर ना एक पूर्ण लाभ ना हो जीरो पार्टी डॉलर के पूर्ण लाभ ना हो इतना लोकल इंडिया कोई से जे बीजेपी तो बेहा 2014 आरोप क्या की कोशिश है बिलेंसिंग एमपी मेकेजान एमपी कोशिश है बुरा ऐसे कुछ नहीं 2014 अरे ना 2014 ना अपना क्या 2019 हो 5 बसों का तो बिलेंसिंग एमपी तो बेकार हो जाएगा क्यों ये एक तो टाइम किसी हो जाए
2014 ত পুরা বলি কইছে এতিয়া এখন 2019 ত ব্রেজি কিন্তু দেখা হইল এনেকা কথা লড়ব পত্র হলে কেনে গাও এখানে কি কইছে বিজেপি ফুলে তার পাট্টা নি দিয়ে কেলে পাট্টা নি দিয়ে বিজেপি কইছে তার আমি এমএসসি টিকেট দিছু দিছে না নাই লাস্ট ইলেকশন তো বিজেপি পুরা খেলিছে না রটন নীতি রটন নীতি গোবর বিজেপি খেলিছে কিন্তু জিতিব পারা নাই জিতিব নালে তো বিজেপি তাই লাগে তোমার নিজের ক্যান্ডিডেট জিতিব পারা নাই তার পিছত বিজেপি বেয়া করে কেন গাব হয় না এতিয়া তেনেকা কথা কইতো লাভ নাই আর সিএবি বলে ক্যাপ ক্যাপ করে আছে তো হ্যাঁ হয় না ভাই সিএবি ক্যাপ ক্যাপ করে আছে সিএবি তো শিক্ষিত লোক কামে নাই আমার এত শিক্ষিত লেগে সিএবি সিটিজেনশিপ অ্যামেন্ডমেন্ট বিল লাগু হয় শিক্ষিত লেগে কার্ড লেগে লং এনসিএস আর বিটিএবি এটা লাগু নয় আর তোমার কি কাম আছে তুমি নগাঁও গোপনে ক্যাপ ক্যাপ করে বলে তুমি গোলাঘাটত গেলে ক্যাপ ক্যাপ করলে ভালো নিব আরে এটা শিক্ষিত লেগে এটা ক্যাপ লাগু নয় কেন ক্যাপ ক্যাপ করলে লাভ হবো একটু নাজানে নাকি আর নাজানে নাকি আমার ঘুটিব লাগে ক্যাপটু লাগু হবো না নহব শিক্ষিত লেগে তো ক্যাপ খাবে না হয় না হয় তারপিছতে কি কৈছে ইলেকশন হারার পিছতে রিপোর্ট দিয়া নাই কৈছে ইলেকশন ম্যানেজমেন্ট কমিটির গোটাই মিডিয়া কনভেনরটো তাক দিছিল মই গোটেই এন সি হিলস কার্বি আংলং ইজ ওয়েস্ট বিজেপি মিডিয়া কনভেনরটো আছিলে রতন ইংতি টিভিত লৈ থাকিব পাৰিল হয় কথা ক'ব পাৰিল হয় ইমান চান্স দিছিল তাৰপিছতো ঘৰত বহি থাকিলে তাৰমানে মনটো বেয়া ইলেকশ্যন আহিলে কংগ্ৰেছ যাম যাম বুলি ভাবি আছিলে হয় নে নহয় পাব যাৰ যাৰ ঘৰ কেঁচা আছে চবেই পাব টয়লেট দিছে হয় নে নহয় চাউলৰ দাম 3 টকা আছিল আমি 1 টকা কৰি দিছোঁ এতিয়া পাইছে নে নাই হা চাউল 1 টকা হৈছে নাই আৰু বাগানবিলাকতো চাউলটো ফ্ৰী কৰি দিছে পাইছে নাই ফ্ৰী হা উঠি পেলাই গম পাইছে পাইছে ফ্ৰী চাউল পাইছে তো এইটো ভাল হৈছে নে নাই চেনিও পাব এইবাৰ আৰু বাগানত 5000 এককালীন সহায়ক দিছে আৰু এগ্ৰিকালচাৰ খেতিয়কবিলাকৰ কাৰণে আমি 5000 অলৰেডি মানুহক দিছোঁ বহুতে পাইছে এতিয়ালৈকে হা 6000 তাৰে 2000 একবাৰ পাব তাৰপিছত আকৌ 2000 আৰু 5000 আমি দিছোঁ চেল্ফ হেল্প গ্ৰুপ পইচা পাইছে নাই চেল্ফ হেল্প গ্ৰুপৰ পইচা পাইছোঁ আৰু যিবিলাক কৰে সেইকেইটা আমি ইলেকশ্যনৰ পিছত দিম তাৰপিছত অল্ড এজ পেঞ্চন দিম তাৰপিছত যিবিলাক আছে অল্ড এজ 3000 পাব বিধৱা যিবিলাক আছে মানুহবিলাক দিলে মৰি গ'লে বাচ্চা চাচা চলাবলৈ দিগদাৰ হয় দোকানত ধাৰ থাকে বহুত কষ্ট হয় না সেইকাৰণে আমাৰ চৰকাৰটো কি কৰিছে 50,000 দিলেক মৰিলে লগে লগে 1 সপ্তাহৰ ভিতৰত দিবলৈ কাৰণে ব্যৱস্থা কৰিছে তেতিয়া দোকানৰ ধাৰ কিবা 10,000 থাকে মাৰিব পাৰিব ল'ৰা ছোৱালী পঢ়াবলৈ কাৰণে সুবিধা পাব সেইটো ভাল হৈছে নে নাই বাৰু ভাল কাম হৈছে নে নাই ইয়াতে নীতিশ কুমাৰ নৰেন্দ্ৰ মোদী চৰকাৰ চলালে কাৰ্বি আংলঙত গণ্ডগোল নাইকিয়া হৈ গ'ল অসমত গণ্ডগোল নাইকিয়া হৈ গ'ল ভাৰতবৰ্ষত গণ্ডগোল নাইকিয়া হৈ গ'ল হয়নে নহয় কংগ্ৰেছৰ দিনত থাকোঁতে কিমান কাজিয়া 2013 2008 2009 গোটেই কমিউনিষ্ট পাৰ্টিবিলাক কংগ্ৰেছৰ দিনত হৈছিলে হৈছিলে নে নাই হা যিমান আমাৰ কমিউনিষ্ট পাৰ্টি হৈছে কাৰ্বি আংলঙত চব কংগ্ৰেছে কৰাইছিলে কংগ্ৰেছে বিচাৰে চব মানুহ কাজিয়া লাগি থাকিব লাগে তেতিয়া তেখেতসকলে গভৰ্ণমেণ্টটো চলাই থাকিব আৰু মেকেজাং এম পি বাৰে বাৰে এম পি হ'ব এইটো চাঞ্চ লৈ কাজিয়া লগাই থাকে হয়নে নহয় কংগ্ৰেছৰ দিনত কাজিয়া হৈছে তাৰ জানিম আজি বিজেপিৰ দিনত কোনো এটা জেগাত কাজিয়া হৈছে যদি কওক আমি কাজিয়া হ'ব নিতো যদি কোনোবাই কাজিয়া কৰে লগে লগে আৰ্মি নমাই পেলাই ঠাণ্ডা কৰি দিয়ে এইটো বিজেপিৰ এটা আমাৰ নৰেন্দ্ৰ মোদীৰ এটা নেচাৰ আৰু তেওঁ ইমান ষ্ট্ৰংলি কাম কৰিছে আৰু আমাক কোনোবাই মাৰিলেও আপুনি ৰখি নাথাকে হা কাশ্মীৰত আৰ্মি মাৰি দিছিলে কোনো না ফাইটাৰ প্লেন লৈ পেলাই পাকিস্তানৰ টেৰৰিষ্ট কেম্প ধ্বংস কৰি দিছে আমাৰ ফালে কোন প্ৰাইম মিনিষ্টাৰৰ ইমান হিম্মত আছিলে বেলেগ জেগাত গৈ পেলাই মানুহ মাৰি আহিব হয়নে এইটো টেৰৰিষ্ট চাফা কৰি দিছে সেইকাৰণে এতিয়া টেৰৰিষ্টবিলাক আৰু ক'তো থাকিব নোৱাৰা হৈছে আগতে অসমত বম ব্লাষ্ট হা 2007 কিমান বম ফুটিছে আমাৰ গুৱাহাটীৰ চিটিত বম ব্লাষ্ট মাজুলীত বম ব্লাষ্ট ধেমাজিত বম ব্লাষ্ট কেনেকৈ মৰিছিলে কংগ্ৰেছৰ টাইমত কিন্তু আমাৰ 5 বছৰ হ'ল বিজেপিৰ টাইমত কোনো এটা বম ফুটাবলৈ হাফ কৰা নাই সব ধৰি ধৰি আমি মাৰিব চিন্তা কৰিব নালাগে
এনেকৈ ভাল কাম করার কারণে গভর্নমেন্টটা আমার লাগে আকো এবার আমি মোদী সরকার হব লাগে হয় না নয় এতিয়া থাকিবলে ঘর দিছে হয় না নয় তারপরে চাউল ফ্রি দিছে কিছু এক টাকা কেজি হয়েছে খাবল কারণে ভাল হয়েছে না নাই আর এই বনাবল কারণে গ্যাসও ফ্রি দিছে দিছে না এটা গ্যাস পাইছে আকো বেমার সেমার হয়ে পেলে সুবিধা পাবলের কারণে আকো আয়ুষ্মান ভারত ৫ লাখ ৫ লাখ লোকের ট্রিটমেন্ট করবলের কারণে ব্যবস্থা দিছে আপনার ঘর দিলে খানা খাবলে দিলে খানা বনাবলের কারণে গ্যাস দিলে আর খানা খাই গেলে পায়খানা করবো লাগে এই পায়খানাও দিলে দিছে না এটা কয়লে পাইছে না ইমান ভাল সরকার খাবলৈ দিছে থাকিবলৈ দিছে পকাবলৈ দিছে আৰু লেতেৰা কৰিবলৈ কাৰণে ভালাছে কিমান ডক্টৰ নাই বুলি কৈছে তাৰ ডক্টৰ যিহেতু আমি ঠিক কৰিম আৰু যিবিলাক ৰাস্তা যিমান পাৰোঁ আমি এই দুই বছৰত আৰু ধুনীয়া ধুনীয়া বনাবলৈ চেষ্টা কৰিম আমাৰ এতিয়া পাৰ্টিৰ কাৰ্যকৰ্তাবিলাক কিছুমান মনত দুখ পাই আছে বুলি কৈছে পুৰণা মানুহ কাম কৰিবলৈ সুবিধা নাপায় মই আজি সবকে কৈছে সবকে আজি পাৰ্টিৰ পৰা কাৰ্যকৰ্তাবিলাকক মই পাৱাৰ দিছে ইউ আৰ অল এম এল এ ফ্ৰম নাও অনৱাৰ্ড আমি এম এল এ আৰু এন এছ চি হৈ পেলাই চব জেগাত কাম কৰিব লাগিব হেই কাম কৰিব হা কোনো ইনষ্ট্ৰাকশ্যন নালাগে আৰু কোনোবাই যদি জইন কৰিব খুজিছে আপোনালোকে জইন কৰি দিব পাৰিব ইমানটো আপোনালোকক পাৱাৰ দি দিছোঁ আজি পাৰিব নে নাই চবে কাম কৰিব লাগিব দেই তেতিয়া আমি জিকিব তেতিয়া জিকিলেহে আমাৰ আকৌ এইবিলাক চাউল দাইল জেগাবিলাক চব আহি যাব এতিয়া যদি আমি বিজেপি গভৰ্ণমেণ্ট নানে এই ঘৰবিলাক আৰু কোনো নাপাব কংগ্ৰেছ গভৰ্ণমেণ্ট আহিব চাউলবিলাক আকৌ দাম বঢ়াব আৰু মিছা মিছা কথা কৈ মানুহৰ মাজত কাজিয়া লগাব কংগ্ৰেছ আহিলে গতিকে কংগ্ৰেছটো কোনো পৰ্যায়ে আমি আৰু আনিব নালাগে বিজেপি এইবাৰ জিকিব বিজেপিৰ কাৰণে আপোনাক ভোট দিয়ক হা ক'ত ভোট দিব PM Modi, come on, listen! PM Modi, come on, listen!